নমস্কার, আপনি চাই আছে সুপারফাস্ট প্রাইম টাইম 100। উচ্ছেদর সমান্তরালক সরকারী ভূমির বেদখল অব্যাহত। দুদিন পূর্বে উড়ান রাষ্ট্রীয় উদ্যানত উচ্ছেদিত লোকে মরিগাঁওত নিশাটোর ভিতরতে সাজিলে ঘর। প্রশাসনকো কেরেপ নকরি কৃষি বিভাগের ভূমি দখল উচ্ছেদিত লোকর। ফর্মেলিন দিয়া মাছৰ পিছত এইবার শাক পাচলির বিরুদ্ধে খাদ্য সুরক্ষা বিভাগের অভিযান। আজি গুয়াহাটীত পাচলি বাজারত অভিযান চলাব খাদ্য সুরক্ষা বিভাগে। বিষাক্ত কীটনাশক ব্যবহার করা পাচলি বিক্রি রোধ করার চেষ্টা। এএসসি ছাত্রর ইতিবাচক পদক্ষেপ। জালুকবাড়ির ভয়াবহ পথ দুর্ঘটনাত আঘাতপ্রাপ্ত চালক হ্যান্ডিম্যানলৈ সাহায্য। জিএমসিএইচত চিকিৎসাধীন তিনি আঘাতপ্রাপ্তর পরিয়ালক 3,54,000 টাকার সাহায্য এএসসি ছাত্রর। শিলচরস্থিত মিজোরাম আবদ্ধ ভবন ঘেরাও। মিজোরামত অমিজোর উপর নির্যাতন বন্ধ করার দাবিত প্রতিবাদ। শিলচরের কেবাটাও দল সংগঠনে সাব্যস্ত করে প্রতিবাদ। মিজোরাম আবদ্ধ ভবন ঘেরাও করে ধর্ণা কার্যসূচী রূপায়ণ। জুনাইর মুনমুনি মাজালি চাপরিত গোপালক আর খেতিয়কর মাজত সংঘাতর নতুন মোড়। গোপালকে চরণিয়া পথার বলে রাজক গাঁর ভূমি দখলের চেষ্টা করার অভিযোগ খেতিয়কসলের। গরু মহ এরি পথারত ধান খুয়াই তহিলং করার অভিযোগ গোপালকর বিরুদ্ধে। মণিপুরের নতুন ডিজিপি নিযুক্তি। রাজীব সিংক মণিপুরের ডিজিপি নিযুক্ত। সিআরপিএফর আইজি রাজীব সিং, ইয়ার পূর্বে ডিজিপি আছিল পি ডঙ্গেল। অমিত শাহর ভ্রমণের পিছতে নতুন ডিজিপি নিযুক্ত। মণিপুরত ইন্টারনেট সেবা বন্ধর সময়সীমা বৃদ্ধি। রাজ্যখনত আরো 5 দিনলৈ বন্ধ থাকিব ইন্টারনেট সেবা। অশান্ত মণিপুরের পরিস্থিতি নিয়ন্ত্রণের বাবে এই সিদ্ধান্ত। মণিপুরত অধিক কটকটিয়া করে তোলা হয়েছে নিরাপত্তা ব্যবস্থা। অসম অভিযান্ত্রিক মহাবিদ্যালয়ের 7 ছাত্রক করুণ মৃত্যুক লৈ কঠোর হল স্বয়ং মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মা। কর্তব্যত করা গাফিলতির বাবে বাধ্যতামূলক ছুটি দিয়া হল এএসসি অধ্যক্ষ ডক্টর অতুল বরা আর 7 নম্বর হোস্টেলের ওয়ার্ডেনক। মুখ্যমন্ত্রীর নির্দেশ মর্মে অধ্যক্ষজনক বাধ্যতামূলক ছুটি দিলে উচ্চ শিক্ষা বিভাগে। তদন্ত প্রক্রিয়া সম্পূর্ণ নোহা পর্যন্ত ছুটি দুয়োকে। হোস্টেলত অনুশাসন কমিটি গঠনেরও নির্দেশ। রাজ্যের প্রতিখন শিক্ষা প্রতিষ্ঠানলৈ এই নির্দেশনা। উচ্চ পর্যায়ের তদন্ত কমিটি গঠনের নির্দেশ। শিক্ষা বিভাগলৈ এই নির্দেশ। মুখ্যমন্ত্রীর হোস্টেলের বাহিরত আর ভিতরত সুরা কঠোরভাবে নিষেধ। দীর্ঘদিনে প্রাক্তন আবাসী হোস্টেলত থাকাত নিষেধাজ্ঞা। শিক্ষা প্রতিষ্ঠানের নির্বাচন কমিটি গঠনের নির্দেশ। লোকসভা নির্বাচনক লৈ বিজেপির তৎপরতা। 14টা লোকসভা সমষ্টিত 14খন বৃহৎ জনসভার তারিখ নির্ধারণ করিলে দলটোয়ে। নগাঁও লোকসভার জনসভালে আহিব প্রধানমন্ত্রী নরেন্দ্র মোদী। গুয়াহাটীত 10 জুনত বিজেপির বৃহৎ জনসভা। পলাশবাড়ির আর বি এইচ এস স্কুল খেলপথারতো হব বিজেপির জনসভা। 13 জুনত করিমগঞ্জত বিজেপির জনসভা। 14 জুনত শিলচরের পুলিশ প্যারেড গ্রাউন্ডত বিশাল জনসভা। 15 জুনত বরপেটা লোকসভার হাউলি নর্মাল স্কুল খেলপথারত জনসভা। 16 জুনত কলিয়াবর লোকসভার অন্তর্গত মরঙির লেটেকুজান খেলপথারত জনসভা। 16 জুনত ডিফুটো অনুষ্ঠিত করিব বৃহৎ জনসভা। 17 জুনত কোকরাঝাড়ের বরুফা খেলপথারত জনসভা। 17 জুনত যোরহাটতো বিজেপির বৃহৎ জনসভা। ইফালে তেজপুরত 18 জুনত বৃহৎ জনসভার আয়োজন বিজেপির। দেশের মল্লযুঁজারু প্রতিবাদক লৈ অসম মহিলা কংগ্রেসের সভানেত্রী মীরা বৰঠাকুৰৰ সংবাদ মেল। মল্লযুঁজারুয়ে প্রতিবাদ করে থকার সময়তে বিজেপিয়ে ব্রিজভূষণক রক্ষণাবেক্ষণ দিয়ার অভিযোগ বৰঠাকুৰৰ। সমগ্র ভারতরে মহিলা সমাজক বিজেপিয়ে অপমান করার অভিযোগ। জুনমণি রাভার রহস্যজনক মৃত্যু সন্দর্ভত প্রতিক্রিয়া মীরা বৰঠাকুৰৰ। জুনমণি রাভার ঘরলৈ আজি পর্যন্ত সরকারের কোনো লোক নোযোৱা তীব্র ক্ষোভ মীরা বৰঠাকুৰৰ। জালুকবাড়ী দুর্ঘটনাস্থলীত সকলে উপস্থিত হল, কিন্তু জুনমণির ঘরত কোনো নগল। এএসটিসির 771 জন কর্মচারীক বরখাস্ত করা সন্দর্ভত মীরা বৰঠাকুৰৰ ক্ষোভ। এফালে চাকরি দিছে আর আনফালে 771টা পরিয়ালক চাকরির পর আঁতরাই দিছে। গেমনের দরে ব্ল্যাকলিস্টেড কোম্পানি কিয় অসমলৈ অনা হল বলেও প্রশ্ন। রাজ্য সরকারে অতিরিক্ত কর সংগ্রহের বাবে 6টা বিভাগক দায়িত্ব দিয়া সন্দর্ভত প্রতিক্রিয়া মীরা বৰঠাকুৰৰ। অসমত প্রতিজন ব্যক্তির উপর 36,000 ধার লাগি আছে। অসম মেডিকেল কলেজ, গুয়াহাটী মেডিকেল কলেজ, অসমৰ স্বাভিমান, কিন্তু সকলবোৰ ধরে রখাত সরকার বিফল হয়েছে। যোরহাটের আদালতের বাতরি ধোঁয়া উকিলের পয়ভর। পুনৰ জনাইছো, যোরহাটের আদালতের বাহিরত ধোঁয়া উকিলের পয়ভর। একাংশ ছদ্মবেশী অধিবক্তায় প্রবঞ্চনা করে আহিছে বহু সহজ সরল লোকক। এগৰাকী যুবতীক উকিল সন্থার বিষয়ববীয়ে করায়ত্ত করার পিছতে পোহরলৈ আহিছে এই ভয়ঙ্কর তথ্য। লিপিকা বৰা নামৰ আইনৰ ছাত্ৰীগৰাকী একাংশ সতীৰ্থৰ সৈতে অধিবক্তাৰূপে পৰিচয় দি উকালুটি চলাই আহিছিল যোৰহাটৰ আদালতৰ বাহিৰত। বহু লোকক এফিডেভিট প্ৰস্তুত কৰি দিছিল লিপিকা বৰাই। লিপিকাৰ লগতে বন্দনা, দেৱলক্ষ্মী, ছায়ামণি, জাহানাৰা নামৰ আন কেইবাগৰাকী যুৱতীয়েও আইনৰ পাঠ্যক্ৰম সম্পূৰ্ণ নকৰাকৈয়ে যোৰহাটত উকালুটি কৰি অহাৰ তথ্য পোহৰলৈ আহিছে। ঘটনা সন্দৰ্ভত উকিল সন্থাৰ তৰফৰ পৰা দাখিল এজাহাৰ।
বনদস্যুৰ হাতত মৃত্যুক আঁকোৱালি লোৱা ৰাজভি আহমেদৰ কৃষ্ণাৰ গৃহত এ পি চি চিৰ সভাপতি ভূপেন বৰা ৰাজভি আহমেদৰ দুৰ্ভগীয়া পিতৃ মাতৃক সাক্ষাৎ কৰে বৰাই পুত্ৰৰ হত্যাকাৰীৰ উচিত তদন্তৰ দাবী তুলিলে পিতৃ মাতৃয়ে এছ আই জুনমণিৰ মৃত্যু সন্দৰ্ভত মুখ্যমন্ত্ৰীৰ কটাক্ষ অসম প্ৰদেশ কংগ্ৰেছ কমিটিৰ সভাপতি ভূপেন বৰাৰ জুনমণিৰ মৃত্যুৰ তদন্ত চি বি আইক দিম বুলি কৈও আজিলৈকে চি বি আইক দিবলৈ সাহস নকৰিলে মানুহক শান্ত কৰি ৰাখিবলৈহে মুখ্যমন্ত্ৰীয়ে চি বি আইক তদন্তৰ দায়িত্ব দিয়া বুলি ক'লে দুদিনীয়া ভ্ৰমণসূচীৰে বৰাকত ৰাজ্যৰ দলৰ সভাপতি তথা বিধায়ক অখিল গগৈ হাইলাকান্দিৰ লক্ষীনগৰ বাইপাছৰ পৰা এক বিশাল ৰেলীত অংশগ্ৰহণ কৰি কৰ্মী সন্মিলনত অংশ ল'লে অখিল গগৈয়ে অগপৰ প্ৰাক্তন জিলা সভাপতি কমৰুল ইছলাম বৰভূঞাৰ ৰাজ্যৰ দলত যোগদান এছ আই জুনমণি ৰাভাৰ মৃত্যুৰ ঘটনাত তদন্ত লুকুৱাই ৰাখিব বিচাৰিছে মুখ্যমন্ত্ৰীয়ে এই গুৰুতৰ অভিযোগ বিধায়ক অখিল গগৈ জুনমণি ৰাভাৰ দুৰ্ঘটনাৰ কোনো ফৰেনচিক পৰীক্ষাৰ ব্যৱস্থা নকৰিলে বুলিও অভিযোগ কৰে অখিল গগৈয়ে এছ চি ই আৰ টি কেলেংকাৰী তদন্ত অব্যাহত চি এম ভিজিলেন্সত উপস্থিত আৰু দুই অভিযুক্ত মনোজ দাস আৰু সোণমণি নাথ হাজিৰ চি এম ভিজিলেন্সত হাউলি ৰাইটৰ কৰ্মচাৰী সোণমণি নাথ দুৰ্নীতি বিৰোধী ঐক্য মঞ্চৰ সদস্য মনোজ নাথ এছ চি ই আৰ টি কেলেংকাৰীত গ্ৰেপ্তাৰ আৰু এজনক দিনজোৰা জেৰাৰ অন্তত গ্ৰেপ্তাৰ সোণমণি নাথক হাউলি ৰাইটৰ কৰ্মচাৰী সোণমণি নাথ চি এম ভিজিলেন্সে গ্ৰেপ্তাৰ কৰি সোণমণিক চি এম ভিজিলেন্সৰ কাৰ্যালয়লৈ তলব কৰা হৈছিল সোণমণিক হাইলাকান্দিত অখিল গগৈ ফুটবল টুৰ্ণামেণ্টৰ ফাইনেল খেলত দুই ফৈদৰ তীব্ৰ মাৰপিট অখিল গগৈৰ উপস্থিতিত হাইলাকান্দিৰ টান্টু গাঁৱৰ খেলপথাৰত মাৰপিটৰ ঘটনা বাউৰঘাট এফ চি আৰু নিয়ামতপুৰ একাদশৰ মাজত আছিল ফাইনেল খেল পুনৰ আন এক কৃষক হত্যাকাণ্ড জোকাৰিছে গুৱাহাটী মহানগৰ পত্নীক হত্যা কৰি ভৰাই থলে বাকচত মহিলাগৰাকীৰ মুখমণ্ডলত ঢালিছিল এচিড লালুংগাঁৱৰ দহ নম্বৰ ঘৰত এই কিহৰণকাৰী ঘটনাত ঘটনা সংঘটিত কৰি পলায়ন পাহান স্বামীৰ হত্যাকাৰীৰ নাম হৈছে ৰাজু বৈশ্য এ আই চিৰ সাতজন ছাত্ৰৰ মৃত্যুৰ পাছতে কঠোৰ চৰকাৰ চৰকাৰী হোষ্টেলত থাকিব কঠোৰ বাধ্য বাধকতা হোষ্টেলৰ বাহিৰে ভিতৰে নিষিদ্ধ হ'ব সুৰা হোষ্টেলত প্ৰৱেশ প্ৰস্থানৰ বাবে থাকিব নিৰ্ধাৰিত সময় দীৰ্ঘদিন প্ৰাক্তন আৱাসী হোষ্টেলত থকাটো নিষেধাজ্ঞা আৰোপ কৰা হৈছে অসম অভিযান্ত্ৰিক মহাবিদ্যালয়ৰ সাতজন ছাত্ৰৰ কৰুণ মৃত্যুক লৈ কঠোৰ হ'ল স্বয়ং মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা কৰ্তব্যত গাফিলতি কৰাৰ বাবে বাধ্যতামূলক ছুটী দিয়া হ'ল এ এ চিৰ অধ্যক্ষ ডঃ অতুল বৰা আৰু সাত নম্বৰ হোষ্টেলৰ ৱাৰ্ডেনক মটৰচাইকেলত পশ্চিমবংগৰ মুখ্যমন্ত্ৰী মমতা বেনাৰ্জী পদযাত্ৰাৰ মাজতে মটৰচাইকেলৰ পিছৰ আসনত বহি যাত্ৰা কৰা দেখিবলৈ পোৱা হ'ল মমতা বেনাৰ্জীক প্ৰতিবাদী মল্ল যুঁজাৰুৰ সমৰ্থনত পশ্চিমবংগৰ মুখ্যমন্ত্ৰী মমতা বেনাৰ্জীয়ে বৃহস্পতিবাৰে কেণ্ডেল মাৰ্চত অংশগ্ৰহণ কৰে ভূপালৰ দামোহ জিলা সদৰত উপস্থিত গংগা যমুনা বিদ্যালয়ৰ এখন পোষ্টাৰ ছ'চিয়েল মিডিয়াত ভাইৰেল হৈছে ভাইৰেল পোষ্টাৰখনত দেখিবলৈ পোৱা হৈছে হিজাব পিন্ধা হিন্দু কন্যাক হিজাব পিন্ধা হিন্দু ছোৱালীৰ ফটো ভাইৰেল হোৱাৰ পাছতে হিন্দু সংগঠনৰ ক্ষোভ তিনিটা স্নিফাৰ ডগক আনুষ্ঠানিকভাৱে বিদায় জনালে চি আই এছ এফে স্নিফাৰ ডগক বিদায় জনোৱাৰ বাবে দিল্লীত অনুষ্ঠিত হ'ল এক হৃদয়স্পৰ্শী অনুষ্ঠান আঠ বছৰতকৈ অধিক সময় নিষ্ঠাবান সেৱাৰ অন্তত অৱসৰ গ্ৰহণ কৰে স্নিফাৰ ডগকেইটাই এছ আই জুনমণি ৰাভাৰ মৃত্যুৰ ঘটনা সন্দৰ্ভত মুখ্যমন্ত্ৰীৰ বিৰুদ্ধে সৰব অসম প্ৰদেশ কংগ্ৰেছ কমিটিৰ সভাপতি ভূপেন বৰা জুনমণিৰ মৃত্যুৰ তদন্ত চি বি আইক দিম বুলি কৈও আজিলৈকে চি বি আইক দিবলৈ সাহস নকৰিলে চৰকাৰে জুনমণিৰ কাণ্ডক লৈ সৰব কংগ্ৰেছ নেত্ৰী মীৰা বৰঠাকুৰৰ চৰকাৰৰ প্ৰতিনিধিয়ে জুনমণিৰ পৰিয়ালক খবৰ নোলোৱাত ক্ষোভ প্ৰকাশ কৰে কংগ্ৰেছৰ মহিলা মৰ্চাৰ সভানেত্ৰীগৰাকীয়ে মিজোৰামত অমিজোৰ ওপৰত নিৰ্যাতন বন্ধ কৰাৰ দাবীত শিলচৰস্থিত মিজোৰাম আৱদ্ধ ভৱন ঘেৰাও শিলচৰৰ কেইবাটাও দল সংগঠনৰ যৌথ উদ্যোগত মিজোৰাম আৱদ্ধ ভৱন ঘেৰাও কৰি ধৰ্ণা অসম ৰাজ্যিক পৰিবহণ নিগমৰ কৰ্মচাৰীক বৰ্খাস্ত কৰাক লৈ ৰাজ্যজুৰি প্ৰতিক্ৰিয়া বঙাইগাঁও সংমণ্ডলৰ অধীনত বৰ্খাস্ত হোৱা দহগৰাকী কৰ্মচাৰীয়ে চৰকাৰৰ বিৰুদ্ধে তীব্ৰ ক্ষোভ প্ৰকাশ কৰে চৰকাৰে হঠাৎ বৰ্খাস্ত কৰা কাৰ্যক গৰিহণা দিয়ে অসম ৰাজ্যিক পৰিবহণ নিগমৰ যোৰহাট সংমণ্ডলৰ 80গৰাকী কৰ্মচাৰীকো বৰ্খাস্ত হঠাৎ বছৰ বছৰ ধৰি কৰি অহা চাকৰিটো হেৰুৱাই মূৰত এতিয়া আকাশ ভাগি পৰিছে এইসকল কৰ্মচাৰী যোৰহাটস্থিত কাৰ্যালয়ৰ সন্মুখত প্ৰতিবাদী কাৰ্যসূচী ৰূপায়ণ কৰ্মচাৰীসকলৰ চীন আমেৰিকাক চেয়াৰ পেলাই শীৰ্ষত ভাৰত বিকাশৰ হাৰৰ শীৰ্ষত ভাৰত 2022-23 বৰ্ষত ভাৰতৰ বিকাশৰ হাৰ 7.2% আমেৰিকা চীন গ্ৰেট ব্ৰিটেইনক অতিক্ৰম ভাৰতৰ বিশ্বজুৰি অৰ্থনৈতিক প্ৰত্যাহ্বানৰ মাজতো বিকাশৰ পথত ভাৰত হাজো আৰক্ষীৰ অভিযানত জব্দ নিষিদ্ধ কাফ চিৰাপৰ বটল আৰু নিচাজাতীয় টেবলেট দলৈ তোলা নদীৰ পাৰত আৰক্ষীৰ অভিযানত জব্দ সামগ্ৰীসমূহ অভিযানত ৰাজীৱ আলী আক্ৰম আলী ৰাজা আলী নামৰ তিনি সৰবৰাহকাৰীক আটক ৰহস্যজনক পথ দুৰ্ঘটনাত মৃত্যু হোৱা জুনমণি ৰাভাৰ স্মৃতিত বকত
10,000 বন্তি প্রজ্বলন বকুরলুকিত অনুষ্ঠিত হয় শ্রদ্ধাঞ্জলি অনুষ্ঠান শতাধিক রাইজ আর স্থানীয় দল সংগঠনে শ্রদ্ধাঞ্জলি জানালে জন্মনির আভাগ নিশা হলেই গোয়ালপাড়ার হোটেলত চলে নারী দেহর অবাধ বেহা বুধবার নিশা চলা অভিযানত আরক্ষী হোটেল ফোর সিজনের পর পাঁচ পুরুষ মহিলা সহ আটক করে হোটেলর মালিকক দেহ ব্যবসায়ের ঘাটিত পরিণত হোটেলখন বন্ধ করার দাবি রাইজর রঙিয়ার সেফটি চকত ভয়ঙ্কর পথ দুর্ঘটনা দ্রুতবেগী যাত্রীবাহী বাসে খুন্দিয়ালে চার্চ পাবলিক স্কুলের বাসত স্কুল বাসর তিনবার লুটিবাগর খাই বিদ্যুতের খুঁটাত বাগরি পড়ে গুরুতরভাবে আহত হয়েছে স্কুল বাসখনের চালক হ্যান্ডিম্যান সহ যাত্রীবাহী বাসখনের ২০গৰাকী লোক জাগিরোডর উলুকুচিত স্থানীয় রাজ্যের তৎপরতার ২০টাকৈ অবৈধ গরু জব্দ উলুকুচি হয়ে মেঘালয়লৈ সরবরাহর চেষ্টা চলাওতে স্থানীয় রাইজে জব্দ করে গরুকেইটা রাইজে এটা সরবরাহকারী কাটক করে যদিও পলাই যায় আন দুটা সরবরাহকারী রঙিয়াত মৃতদেহ উদ্ধার হওয়া মৃতদেহটো নলবাৰীৰ ঘগ্ৰাপাৰৰ দীপাঙ্কৰ বৰ্মণ বুলি চিনাক্ত রঙিয়াৰ এখন হোটেলৰ কৰ্মচাৰী আছিল দীপাঙ্কৰ বঙালীকুচিৰ ৰাজপথৰ কাষতে থকা পেট্ৰল পাম্পৰ সন্মুখত উদ্ধাৰ মৃতদেহ জখলাবন্ধাৰ তেঁতুলগুৰিত ৰাইজে জব্দ কৰিলে অবৈধ গৰুৰ জাক চাৰি সৰবৰাহকাৰীয়ে ১২টা গৰু খোজ কঢ়াই সৰবৰাহৰ চেষ্টা কৰোঁতে ৰাইজে জব্দ কৰে অৱশ্যে পলাই সাৰিবলৈ চেষ্টা কৰে যদিও ৰাইজে আটক কৰে সৰবৰাহকাৰীকেইটাক নগাঁও জিলা পরিবহন বিষয়ের কার্যালয়ত সিআইডির দল দুর্ঘটনা সন্দর্ভত সিআইডি দলটোয়ে তদন্ত চলাইছে এম ভি আই কোঠাত দুর্ঘটনার কারণ সন্দর্ভত চলাইছে তদন্ত ডিগবৈ থানা মহিলা কোষৰ উদ্যোগত বৰবিল গাঁও পঞ্চায়েতৰ আত্মসহায়ক গোটসমূহৰ সহযোগত নিচাজাতীয় দ্ৰব্যৰ বিৰুদ্ধে সজাগতা সভা বালিজান বৰজান মধ্য ইংৰাজী বিদ্যালয়ৰ সভাকক্ষত অনুষ্ঠিত হয় সজাগতা সভা লামডিঙত ৪ লাখ টকা মূল্যৰ গাঞ্জা জব্দ জব্দ হৈছে কেইবাটাও টোপোলাত প্ৰায় ৪০ কিলোগ্ৰাম গাঞ্জা লামডিং ৰেল ষ্টেচনৰ সমীপত লামডিং আৰক্ষীৰ অভিযানত চলিছিল অভিযান ভোলা কেউট নামৰ গাঞ্জা বেপাৰীক আটক অৰুণাচলত তিৰাপদ ভুৱা চিকিৎসকৰ বিৰুদ্ধে আইনী ব্যৱস্থা আৰম্ভ অমৃত কুমাৰ সেনগুপ্ত নামৰ অভিযুক্ত চিকিৎসকজন বৰ্তমানে পলাতক অৱস্থাত আছে ৰাজু প্ৰাথমিক স্বাস্থ্য কেন্দ্ৰত চিকিৎসা চলাইছিল ভুৱা চিকিৎসকজনে বিধ্বংসী অগ্নিকাণ্ডত ভস্মীভূত কাছাৰৰ খাসপুৰ চাহ বাগিচাৰ ৰবৰ ফেক্টৰী মুহূৰ্ততে জুই লেলিহান শিখাই আগুৰি ধৰে ফেক্টৰীটো অগ্নি নিৰ্বাপক বাহিনীৰ প্ৰচেষ্টাত নিৰ্বাপিত হয় জুই মহানগৰীৰ খানগাঁও অঞ্চলৰ মিলিজুলি পথত নলা নিৰ্মাণক লৈ তীব্ৰ উত্তেজনা ম্যাদী মাটিত দেৱাল ভাঙি ৰাজহুৱা নলা নিৰ্মাণক লৈ তীব্ৰ উত্তেজনা নৰ্ষাদ আলী আহমেদক কোনো জাননি নিদিয়াকৈ দেৱাল ভাঙি দিয়াৰ অভিযোগ ৰহাত মোবাইল চোৰৰ বিলৈ ৰাইজে ধৰি বিদ্যুতৰ খুঁটাত বান্ধি দুটাকৈ মোবাইল চোৰক দিলে লপা থপা চোৰ দুটাৰ নাম নয়নমণি দেউৰী আৰু ৰূপজ্যোতি দাস এঘৰ লোকৰ পৰা এটা মোবাইল চুৰি কৰি বিক্ৰীৰ বাবে আনোতে ধৰা পৰিল চোৰ দুটা ওদালগুৰিৰ ঝিল্কাপাৰত ভয়ংকৰ অগ্নিকাণ্ড বৈদ্যুতিক শ্বৰ্ট চাৰ্কিটৰ ফলত শচীন বৰাৰ বাসগৃহত অগ্নিকাণ্ড অগ্নিকাণ্ডৰ ফলত শচীন বৰাৰ বাসগৃহ সম্পূৰ্ণৰূপে জাহ যায় লাহোৱালৰ ৰহমৰীয়া সমবায় সমিতিৰ ব্যাপক দুৰ্নীতি ৰহমৰীয়াত ৩ মাহৰ চাউল বিচাৰি দুখীয়া ৰাইজে আয়োজন কৰিলে বিশাল প্ৰতিবাদী সভা ৩ মাহৰ চাউল প্ৰদান নকৰিলে ধাৰাবাহিক আন্দোলনৰ হুংকাৰ ৰাইজৰ জহি খহি গৈছে চন্দ্ৰপুৰ হাইস্কুলৰ খেলপথাৰস্থিত লোকপ্ৰিয় গোপীনাথ বৰদলৈ প্ৰেক্ষাগৃহ ব্যৱহাৰৰ অনুপযোগী হৈ উঠিছে প্ৰেক্ষাগৃহটো বাৰাণ্ডাৰ তিনপাতসমূহ জহি খহি যোৱাত বৰষুণ দিলে পানী পৰে প্ৰেক্ষাগৃহত হাজোৰ উখুৰাত যৌতুকৰ বাবে পত্নীক অমানসিক নিৰ্যাতন লম্পট স্বামী ছালাম আলীৰ যৌতুকৰ বাবে গুৰুলা গুৰুকৈ প্ৰহাৰ কৰা পত্নীয়ে কোনোমতে পলাই উপস্থিত হয় আৰক্ষী থানাত মাতৃগৃহৰ লোক উখুৰাত উপস্থিত হোৱাটো স্বামী পৰিয়ালে কৰিলে প্ৰহাৰ ধেমাজিত ৩টাকৈ হাতীৰ দাঁতসহ দুজনক গ্ৰেপ্তাৰ চেণ্ট্ৰেল ৱাইল্ড লাইফ ক্ৰাইম ব্যুৰ আৰু বন বিভাগৰ অভিযানত জব্দ হাতীৰ দাঁত ধেমাজিৰ ভগৱান চাৰিআলিৰ পৰা গ্ৰেপ্তাৰ লোক দুজনক বোকাজানৰ ঘৰিয়ালডুবি অঞ্চলৰ গৰুং মাটিত ৩৫ বছৰীয়া যুৱকৰ ৰহস্যজনক আত্মহত্যা স্থানীয় লোকে বৈদ্যুতিক খুঁটাত লোকজনৰ মৃতদেহ ওলমি থকা প্ৰত্যক্ষ কৰে ঘটনাস্থলীত আৰক্ষী উপস্থিত হৈ উদ্ধাৰ কৰে মৃতদেহ আৰ টি আই নামত লংকা শিক্ষাখণ্ডৰ চৰকাৰী শিক্ষকৰ পৰা ২ লাখ টকাৰ ধন দাবী ইতিমধ্যে অনলাইন যোগে ৭,০০০ টকা আদায় কৰিছে আৰ টি আই কৰ্মী নুৰুলে উপায়হীন হৈ অৱশেষত আৰক্ষী অধীক্ষকৰ কাৰ্যালয়ত অভিযোগ দাখিল ভুক্তভোগী শিক্ষকৰ মহানগৰীৰ চপাইডাঙত চাঞ্চল্যকৰ ঘটনা ঘৰৰ ভিতৰত চোফাত বহি ডিঙিত চিপ লৈ থকা অৱস্থাত উদ্ধাৰ এজন লোকৰ মৃতদেহ মৃত লোকজন শিৱ ডেকা পুৱা পত্নীয়ে প্ৰত্যক্ষ কৰে মৃতদেহ ঘটনাক পৰিকল্পিত হত্যাকাণ্ড আখ্যা বৰঝাৰ বিমানবন্দৰৰ পৰা গুৱাহাটী শিলচৰ বিমান সেৱা মুকলি ফ্লাই বিগ বিমানৰ জৰিয়তে ৬৬গৰাকী যাত্ৰী উৰা মাৰে শিলচৰলৈ ৰাজ্যৰ পৰ্যটন মন্ত্ৰী জয়ন্ত মল্ল বৰুৱাই ফ্লেগ অফ কৰি এই যাত্ৰাৰ শুভাৰম্ভ কৰে শিলচৰ আৰু গুৱাহাটীৰ মাজত আৰম্ভ হ'ল নতুন বিমান সেৱা
ফ্লাইবিগ বিমান সংস্থাই আৰম্ভ কৰিলে এই বিমান সেৱা অতি কম টকাৰে যাত্ৰীসকলে যাতায়াত কৰিব পাৰিব এই বিমানত শিলচৰ বিমানবন্দৰত বিমানখনৰ ফ্লেগ অফ কৰে সাংসদ ৰাজদীপ ৰয়ে অত্যধিক গৰমে দহিছে ৰাজ্যবাসী গৰমৰ প্ৰকোপৰ পৰা ৰক্ষা পাবলৈ ভিন্নজনৰ ভিন্ন উপায় গহপুৰত বাৰুকৈ দহিছে গৰমে কোনোৱে দেহা শীতল পেলাবৰ বাবে খাইছে এগিলাচ শীতল কুঁহিয়াৰৰ ৰস অথবা শীতল পানীয় বিহুৰ পাছত দিহা নামেৰে গিনিজ ৰেকৰ্ড গঢ়াৰ প্ৰস্তুতি সদৌ অসম শংকৰ মাধৱ দিহা নাম সমিতিৰ উদ্যোগত 60,000 মহিলাই পৰিৱেশন কৰিব দিহা নাম গুৱাহাটী লখৰা খেলপথাৰত সহস্ৰাধিক মহিলাই অংশ ল'লে আখৰাত বাৰ দিনৰ অন্তত কৰুণ মৃত্যুক সাৱটিলে শোণিতপুৰৰ ব্ৰহ্মপুত্ৰৰ খুঁটিত আবদ্ধ হাতীটোৱে বৰচলাৰ তেলীয়া গাঁৱত ব্ৰহ্মপুত্ৰৰ খুঁটিত অসুস্থ হৈ মৃত্যুৰে যুঁজি আছিল হাতীটোৱে হাতীটোক চিকিৎসা আৰু উদ্ধাৰত বন বিভাগ ব্যৰ্থ হোৱাৰ অভিযোগ উত্তৰ গুৱাহাটীৰ শিলখাকোত এছ আই পি এবাকাছৰ এটি কেন্দ্ৰ মুকলি আউনীআটি কমল দেৱ উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ প্ৰাক্তন অধ্যক্ষ বাণীকান্ত চক্ৰৱৰ্তীয়ে মুকলি কৰে কেন্দ্ৰটোক কেন্দ্ৰটোৰ দ্বাৰা শিক্ষাৰ্থীসকল গাণিতিক জ্ঞানেৰে সমৃদ্ধ হ'ব বুলি আশা প্ৰকাশ কৰা হৈছে অহা 5 জুনৰ পৰা পৰ্যটকৰ বাবে বন্ধ হ'ব মানস ৰাষ্ট্ৰীয় উদ্যান উদ্যানখন বন্ধ হ'বলৈ মাজত কেইটামান দিন থকা অৱস্থাত নিতৌ পৰ্যটকে ভিৰ কৰিছে মানসত ইতিমধ্যে উদ্যানখনত বন্ধ কৰা হৈছে হাতী ছাফাৰী ৰাফটিং গহপুৰ মহকুমাৰ মহকুমাধিপতি লুকুমণি বৰাৰ প্ৰশংসনীয় পদক্ষেপ কাৰ্যালয়ৰ চৌপাশত তিতা পৰিৱেশ তৈয়াৰ কৰাৰ উদ্দেশ্যে মুকলি কৰিলে পুথিভঁৰাল পৃথকে পৃথকে কেইবাটাও পুথিভঁৰাল স্থাপন বিষয়াজনৰ পেছাত চিকিৎসক হৈও সাহিত্যৰ ক্ষেত্ৰখনত সুকীয়া স্থান দখল কৰিবলৈ সক্ষম হৈছে টিংখাঙৰ ডাক্তৰ অতুল বৰগোহাঁয়ে ইতিমধ্যে তেওঁ ৰচনা কৰা গ্ৰন্থই লাভ কৰিছে পাঠক সমাজৰ আদৰ ইংৰাজী লিখা লাচিত বৰফুকন বিষয়ক গ্ৰন্থখন আদৰি লৈছে বিদেশী পাঠকেও বিধানসভাৰ অধ্যক্ষ বিশ্বজিৎ দৈমাৰীৰ প্ৰশংসনীয় পদক্ষেপ বিনামূলীয়াকৈ অসম লোকসেৱা আয়োগৰ পৰীক্ষাত অৱতীৰ্ণ হ'বলৈ কৰিলে ব্যৱস্থা 27 জন ছাত্ৰ ছাত্ৰীয়ে কোচিঙৰ ব্যৱস্থা বিশ্বজিৎ দৈমাৰীৰ সমষ্টি পানেৰীৰ মেধা সম্পন্ন যুৱক যুৱতীক এই সুবিধা প্ৰদান গুৱাহাটী বিশ্ববিদ্যালয়ৰ সংস্কৃত বিভাগৰ উদ্যোগত দ্বিতীয় মুকুন্দ মাধৱ শৰ্মা স্মাৰক বক্তৃতানুষ্ঠান বিশ্ববিদ্যালয়ৰ ফণীধৰ দত্ত প্ৰেক্ষাগৃহত অনুষ্ঠিত অনুষ্ঠানত আমন্ত্ৰিত বক্তাৰূপে ভাষণ আগবঢ়ায় বিশিষ্ট সংস্কৃত পণ্ডিত অধ্যাপক ৰাজেন্দ্ৰ নাথ শৰ্মাই অহা 15 জুনত ভাৰত বন্ধ ঘোষণা আদিবাসী চেংগেল অভিযানৰ তামোলপুৰৰ কুমাৰীকাটাত উপস্থিত হৈ আদিবাসী চেংগেল অভিযানৰ কেন্দ্ৰীয় নেতা চালখান মুৰ্মুৱে উল্লেখ কৰে এই কথা কুমাৰীকাটাত আদিবাসী চেংগেল অভিযানৰ সাৰণা ধৰ্ণ কোঠ জনসভাত অংশ নেতাগৰাকীয়ে ৰাষ্ট্ৰীয় ঘাইপথৰ দুৰৱস্থাত জীয়াতু ভোগাইছে পথচাৰী কাজিৰঙাৰ 37 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথৰ একমাত্ৰ পথছোৱাত এতিয়া বৃহৎ বৃহৎ গান ক্ৰমাৎ মৰণ ফাণ্ডলৈ পৰিণত হৈছে পথছোৱা পথৰ মেৰামতি কৰাৰ দাবী ৰাইজৰ বাক্সা জিলাৰ কনখাটা হাইস্কুলত ভাৰতীয় শিক্ষকেৰে চলিছে বিদ্যালয়ৰ পাঠদান ছাত্ৰ ছাত্ৰীৰ অনুপাতে শিক্ষক নথকাত এই ব্যৱস্থা গ্ৰহণ বিদ্যালয় কৰ্তৃপক্ষৰ 640 গৰাকী শিক্ষাৰ্থীৰ বিপৰীতে পূৰণ হোৱা নাই 4 গৰাকী শিক্ষকৰ পদ বাইহেটা চাৰিআলিত বিনামূলীয়া হৃদ পৰীক্ষা শিবিৰ লাইফ কেয়াৰ ডায়েগনষ্টিক কেন্দ্ৰই অনুষ্ঠিত কৰে এই পৰীক্ষা শিবিৰ বাইহেটাৰ লোকসকলে প্ৰাৰম্ভিক চিকিৎসাৰ বাবে যাতে গুৱাহাটী বা অন্য চিকিৎসালয়লৈ যাব নালাগে তাৰ বাবেই এই পৰীক্ষা শিবিৰৰ ব্যৱস্থা বাক্সাৰ থমনা শংকৰদেৱ শিশু নিকেতনৰ ব্যতিক্ৰমী প্ৰয়াস ককা আইতা আৰু নাতি নাতিনীৰ মাজৰ সম্পৰ্ক অটুট ৰখাৰ উদ্দেশ্যে প্ৰথমবাৰৰ বাবে উদযাপন কৰিছে ককা আইতা দিৱস শিশু শিক্ষা সমিতিৰ নিৰ্দেশ অনুসৰি অনুষ্ঠিত ককা আইতা দিৱস জাবৰ জোথৰেৰে দম বান্ধিছে ৰঙাপুৰা চহৰ পৌৰসভাই গুৰুত্ব আৰোপ নকৰাৰ ফলত এক অস্বাস্থ্যকৰ পৰিৱেশে বিৰাজ কৰিছে চহৰখনত পৌৰসভাৰ বিৰুদ্ধে ক্ষোভ প্ৰকাশ কৰিছে সচেতন মহলে কঠোৰ শ্ৰম আৰু গাঁঠিৰ ধন ভাঙি শাক পাচলি উৎপাদন কৰাৰ পিছতো পানীত হাঁহ নচৰা অৱস্থা হৈছে জুৰিয়াৰ কৃষকৰ উৎপাদিত শস্যৰ ন্যূনতম দাম নোপোৱাত বাৰুকৈ ক্ষতিগ্ৰস্ত হৈছে কৃষকসকল মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই বাঙালীসকলৰ অৱদানৰ স্বীকৃতি লৈ কৰা মন্তব্যক আদৰণি বৰাক গণতান্ত্ৰিক মঞ্চৰ মুখ্য আহ্বায়ক প্ৰদীপ দত্ত ৰয়ৰ সকলো বঙালীক বংগভাষী অসমীয়া বুলি কৰা মন্তব্যত মতানৈক্য আছে বুলি উল্লেখ দত্ত ৰয়ৰ নলবাৰীৰ বৰ আগ্ৰা বাপুজী প্ৰাথমিক বিদ্যালয়ৰ শিক্ষকৰ বিদায় সভা সুদীৰ্ঘকাল শিক্ষকতা কৰি অৱসৰ গ্ৰহণ কৰে প্ৰধান শিক্ষক অজিত চন্দ্ৰ তালুকদাৰে বিভিন্ন দল সংগঠনৰ লগতে বিদ্যালয় কৰ্তৃপক্ষই সম্বৰ্ধনা জনাই শিক্ষকগৰাকীক আইনৰ সাল সলনি নকৰিলে অনুসূচিত জাতিৰ অন্তৰ্ভুক্ত হ'লেও সামগ্ৰিকভাৱে বেংগলীসকলে ট্ৰাইবেল বেল্ট আৰু ব্লকত মাটিৰ অধিকাৰ নাপায় এই মন্তব্য ইউ পি পি এলৰ সাধাৰণ সম্পাদক ৰাজু কুমাৰ নাৰ্জাৰীৰ মুখ্যমন্ত্ৰীৰ মন্তব্যৰ পাছতে এই প্ৰতিক্ৰিয়া নাৰ্জাৰীৰ
সোণাৰীত চাহ শ্ৰমিকৰ বিভিন্ন সমস্যাৰ সমাধানৰ দাবীত আচাৰ প্ৰতিবাদ চাহ শ্ৰমিকসকলৰ বিভিন্ন সমস্যা সমাধানৰ দাবীত বৰাহী চাহ বাগিচাৰ অসম চাহ জনজাতি ছাত্ৰ সন্থাৰ দুঘণ্টীয়া ধৰ্ণা কাৰ্যসূচী শিৱসাগৰৰ হাৰমতি গড় আৰু গৌৰীসাগৰ 37 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথ সংযোগে নিৰ্মীয়মান পকী দলঙত বিসংগতি এটা অংশ তললৈ বহি যোৱা তথা ভাগি পৰা ৰাইজৰ মাজত পূৰ্বৰ জোৱাৰ জিঅ'ৰ জিঅ'ত জিত ধনাধনত হোজাই জয়ী যুৱকে অৱশেষত ঘোষিত পুৰস্কাৰ হিচাপে লাভ কৰিলে বেলেনো গাড়ী আই পি এল খেলৰ সম্পৰ্কত সোধা কেইটামান প্ৰশ্নৰ সঠিক উত্তৰ দিব পৰাত নতুন বজাৰ নিবাসী সত্যপ্ৰকাশ গুপ্তাক বিজয়ী হিচাপে বাছনি কৰা হয় রঙিয়া ট্রেজারি অফিসত সাডেন ভিজিট রঙিয়ার মহকুমাধিপতি দীপন বর্মনের রঙিয়াস্থিত ট্রেজারি অফিসত অবসরপ্রাপ্ত বহু কর্মচারী কাম কম পেলাই যার সম্ভেদ লাভ করার পাছতেই মহকুমাধিপতি দীপন বর্মনের সাডেন ভিজিট সোনারীর শঙ্করদেব শিশু বিদ্যা নিকেতনত ককা আইতা দিবস উদযাপন যান্ত্রিকতার যুগত ক্রমাৎ হেরাই যাওয়া ককা আইতা আর নাতি নাতিনীর মধুর সম্পর্ক সজীব করার উদ্দেশ্যে বিদ্যালয় কর্তৃপক্ষে উদযাপন করলে এই ব্যতিক্রমী কার্যসূচী বজালীৰ নিত্যানন্দ শংকৰদেৱ শিশু নিকেতনত ককা আইতা দিৱস উদযাপন ছাত্ৰ ছাত্ৰী আৰু নাতিসকলৰ সম্পৰ্ক অটুট ৰখাৰ উদ্দেশ্যে এই দিৱস পালন ককা আইতাৰ পৰা আশীৰ্বাদ ললে নাতিসকলে মালডোভালৈ যোৱাৰ পূৰ্বে ব্ৰাটিছলাভাত অনুষ্ঠিত হোৱা এক অনুষ্ঠানত অংশগ্ৰহণ মেক্ৰনৰ ইউৰোপীয় ৰাজনৈতিক সম্প্ৰদায়ৰ শীৰ্ষ সন্মিলনৰ বাবে মালডোভালৈ যোৱাৰ পূৰ্বে ব্ৰাটিছলাভা ভ্ৰমণৰ সময়ত চেকোস্লাভাক গণৰাজ্যৰ সহপ্ৰতিষ্ঠাপক ষ্টেফানিকৰ স্মৃতিসৌধৰ সন্মুখত মেক্ৰন অস্লোত নাটোৰ বৈদেশিক মন্ত্ৰীসকলৰ ঘূৰণীয়া বৈঠক অস্লোৰ বৈঠকত আমেৰিকাৰ নেতৃত্বত প্ৰতিৰক্ষা মিত্ৰজোঁটৰ বৈঠক অনুষ্ঠিত হোৱাৰ সময়তে নাটোৰ বৈদেশিক পৰিক্ৰমা মন্ত্ৰীসকলে এক ঘূৰণীয়া মেজমেলত অংশ লয় টকিঅ'ত জাপানৰ প্ৰধানমন্ত্ৰী কিচিডাক সাক্ষাৎ কৰে আমেৰিকাৰ প্ৰতিৰক্ষা সচিব লয়ড অষ্টিনে টকিঅ' ভ্ৰমণৰ সময়ত জাপানৰ প্ৰধানমন্ত্ৰী ফুমিঅ' কিচিডাক সাক্ষাৎ কৰি দুয়োখন দেশৰ বহুকেইটা বিষয় সন্দৰ্ভত আলোচনা আমেৰিকাৰ প্ৰতিৰক্ষা সচিব লয়ড অষ্টিনৰ ৰাগবী বিশ্বকাপলৈ 100 দিন বাকী থকা অৱস্থাত ব্যাপক প্ৰস্তুতি ছেপ্টেম্বৰ অক্টোবৰ মাহত ফ্ৰান্সত অনুষ্ঠিত হ'ব ৰাগবী বিশ্বকাপ বিশ্বকাপলৈ 100 দিন বাকী থকা অৱস্থাত আৰ্কো ডি ট্ৰাইন ফ্ৰমত আকৰ্ষণীয় লাইট শ্ব' বিয়েৰ পান কৰি যোগাসন কোপেনহেগেন বন্দৰৰ কাষত প্ৰায় শতাধিক লোকৰ যোগাসনৰ এক দৃশ্য এতিয়া চৰ্চা লাভ কৰিছে বিশ্বত বিয়েৰ খাই ব্যায়াম কৰিলে ইয়াতকৈ একো ভাল হ'ব নোৱাৰে বুলি ক'লে এজন যোগাসনকাৰী পৰ্যাপ্ত খোৱাপানী যোগান ধৰিব নোৱাৰাৰ বাবে চৰকাৰৰ বিৰুদ্ধে প্ৰতিবাদ খোৱাপানীৰ নাটনি কৰ্তৃপক্ষই চম্ভালিব লোৱাৰ প্ৰতিবাদত উৰুগুৱেৰ কৰ্মী আৰু ইউনিয়নবাদীয়ে মণ্টেভিডিঅ'ৰ ডাউন টাউনত খালী পানীৰ বটল লৈ সাব্যস্ত কৰে প্ৰতিবাদ কিউভত ৰাছিয়াৰ আক্ৰমণৰ পিছতে 3 জনৰ মৃত্যু বৃহস্পতিবাৰে পুৱা ৰাছিয়াই কিউভত বিমান আক্ৰমণ চলায় য'ত এটা শিশুকে ধৰি কমে 3 জন লোকৰ মৃত্যু হয় নতুন দিল্লীত প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীক সাক্ষাৎ নেপালৰ প্ৰধানমন্ত্ৰী পুষ্পকমল দাহালৰ এই ভ্ৰমণে দুয়োখন দেশৰ মাজৰ সম্পৰ্কক অধিক শক্তিশালী কৰিব বুলি আশাবাদী নেপালৰ বৈদেশিক মন্ত্ৰণালয় নিউজিলেণ্ডৰ হোষ্টেলত ভয়ংকৰ অগ্নিকাণ্ড সন্দৰ্ভত এজনৰ বিৰুদ্ধে গোচৰ যোৱা মাহত ৱেলিংটনত হোষ্টেলত অগ্নিসংযোগৰ সন্দেহত থকা এজন লোকৰ বিৰুদ্ধে বৃহস্পতিবাৰে নিউজিলেণ্ড আৰক্ষীয়ে 5টা হত্যাৰ অভিযোগ উত্থাপন কৰে যুদ্ধাপৰাধৰ মানহানিৰ গোচৰত পৰাস্ত অষ্ট্ৰেলিয়াৰ বিখ্যাত সৈনিক অষ্ট্ৰেলিয়াৰ এজন আটাইতকৈ সজ্জিত সৈনিকে হত্যা ঘৰুৱা হিংসা সাক্ষীক ভয় দেখুৱাই আৰু যুদ্ধ অপৰাধৰ অভিযোগ উত্থাপন হোৱা অভিযোগত মানহানিৰ গোচৰত পৰাস্ত হয় ছুইডেনৰ সদস্য পদ দিবলৈ অদূৰ ভৱিষ্যতে আংকাৰা ভ্ৰমণ কৰিব নাটোৰ মুৰব্বীয়ে তুৰ্কীৰ ৰাষ্ট্ৰপতি ৰেচেপ টাইপ এৰডোগানৰ পুনৰ নিৰ্বাচনৰ পিছত ছুইডেনৰ সদস্য পদৰ দাবীক আগুৱাই নিবলৈ আংকাৰা ভ্ৰমণ কৰিব বুলি জনায় আৰু মালডোভাত ইউৰোপীয় শীৰ্ষ সন্মিলনত উপস্থিত জেলেনস্কি ইউক্ৰেইনৰ ৰাষ্ট্ৰপতি ভলডিমিৰ জেলেনস্কি হৈছে মালডোভাত অনুষ্ঠিত হোৱা ইউৰোপীয় ৰাজনৈতিক সম্প্ৰদায়ৰ শীৰ্ষ সন্মিলনত উপস্থিত হোৱা 47 জন নেতাৰ ভিতৰত প্ৰথমজন আৰু ইয়াৰে সৈতে সময় হ'ল ছুপাৰফাষ্ট প্ৰাইম টাইম 100ৰ পৰা বিদায় লোৱাৰ নমস্কাৰ